মোৰ দেশ, মোৰ প্ৰাণৰ প্ৰাণৰ, মোৰ গানৰ গানৰ মোৰ দেশ, মোৰ প্ৰতিটো কামেই, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত আছে, হৈছ সোণোৱালী পবিত্ৰতা। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কহে কহে, সেই সপোনৰ সপোন দেখে দেখে দেখ আছে, এনে বহু দেশৰ শৰণে শৰণে মই ফুৰিছোঁ, বহু বন্ধুৰ সৈতে তাতে হাত ধৰি ফুৰিছোঁ, কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, কেতিয়াবা পাহাৰৰ কুলিত খন্তেক চিঞৰিছোঁ, বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ, তাৰ পিছত আৰম্ভ কৰিছোঁ নতুন যাত্ৰা, এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰ উমে মোক দিছে ভাল পোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ, এই দেশৰ প্ৰতিটো পুৱাই মলয় লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ, প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ সুবাস, প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ, দেশৰ বাবে মই জীয়াই আছোঁ, এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণপণ কৰিছোঁ, ৰণুৱা বনুৱা হালোৱা এই সকলৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ, জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই কৰিছোঁ, শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ, আজলি ভৰাই দিছোঁ ভঁৰালৰ এমুঠি ধান, পৰাণৰ একোটি গান, আৰুতো মোৰ একো নাই, মোৰ দেশ মোৰ কল্লিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতালৈ, আদৰ্শৰ কঠিন পৰ্বতমূললৈ। ধন্যবাদ।